Hello students, welcome back to my channel Raweducation. স্বাগতম জনাইছো সকলোকে মোৰ অন্য এটা নতুন ভিডিঅত। বহু দিনৰ মূৰত পুনৰ লৈছো তোমালোকৰ মাজলৈ এটা নতুন ভিডিঅ' আৰু আজি ভিডিঅ'টোত মই লৈছো তোমালোকৰ মাজলৈ ক্লাছ 10 ৰ 2024 বৰ্ষৰ হাফ ইয়াৰলি পৰীক্ষাত আহিবলগীয়া কেইটামান ইম্পৰ্টেন্ট শৰ্ট কুৱেশ্যন আনসাৰ লগতে MCQ কুৱেশ্যন আনসাৰ আছে ইয়াতে। আৰু আজি ভিডিঅ'টোত মই আলোচনা কৰিম ক্লাছ 10 ৰ ফাৰ্ষ্ট লেসন এ লেটাৰ টু গড। এই পাঠটোৰ পৰা তোমালোকৰ প্ৰয়োজনীয় কেইটামান ইম্পৰ্টেন্ট শৰ্ট কুৱেশ্যন আৰু লগতে MCQ তোমালোকৰ মাজলৈ মই লৈ আহিছো। আশা কৰো এই প্ৰশ্নোত্তৰসমূহৰ বা এই ভিডিঅ'টোৰ যোগেদি তোমালোকৰ অলপ হলেও যাতে হেল্প হয়। গতিকে তোমালোকে এই কুৱেশ্যনসমূহ নিজে সলভ কৰিব ট্ৰাই কৰিবা। নিজকে সেলফ টেষ্ট লোৱা আৰু যদি কিবা প্ৰশ্ন বেছি হাৰ্ড পোৱা বা আনসাৰ পোৱা নাই তেতিয়াহ'লে কমেন্ট বক্সত নিশ্চয় জনাবা। মই আৰু সলভ ভিডিঅ' নেক্সট ভিডিঅ'ত আনিব নিশ্চয় চেষ্টা কৰিম। গতিকে বলা কুৱেশ্যনসমূহ ডিসকাস কৰো। ফাৰ্ষ্ট কুৱেশ্যনটো আছে হোম ডিড লেঞ্চো কল এ বাঞ্চ অফ ক্ৰুকছ। তাৰ নেক্সট কুৱেশ্যনটো আছে হু ৱাজ লেঞ্চো। 3 নম্বৰ প্ৰশ্নটো আছে হোৱাট অবজেক্টছ ডিড লেঞ্চো কল নিউ কইনছ। ইয়াতে সোধা হৈছে যে লেঞ্চোয়ে কোনবিধ বস্তু বা কোনবিধ অবজেক্ট মানে বস্তু নিউ কইনছ নতুন মুদ্ৰা বুলি কৈছিলে। তাৰ পিছৰ প্ৰশ্নটো হ'ল হোৱাট ইজ লোকাষ্ট। পিছৰ প্ৰশ্নটো আছে হোৱাট ইজ পিছো। পিছৰ প্ৰশ্নটো হ'ল 6 নম্বৰ হোৱাট কাইণ্ড অফ ফাৰ্মাৰ ৱাজ লেঞ্চো। এটা আগবাইছো তাৰ নেক্সট কুৱেশ্যনলে। তাৰ পিছৰটো MCQ কুৱেশ্যন হয়। ইয়াতে তোমালোকৰ অপচন দিয়া হৈছে। কুৱেশ্যনটো হ'ল হু এক্সক্লেইমড ইয়েছ গড উইলিং। অপচনসমূহ দিয়া আছে দ্য অল্ডাৰ বয়জ, দ্য পোষ্টমাষ্টাৰ, দ্য ওমেন, লেঞ্চো হিমছেল্ফ। তাৰ নেক্সট কুৱেশ্যনটো হ'ল দ্য ফিল্ড ৱাজ হোৱাইট এজ ইফ কভাৰ্ড উইথ ডেছ। ইয়াত অপচনসমূহ দিয়া আছে মিল্ক, স্নো, সল্ট, অল অফ দ্য এভব। তাৰ পিছৰ প্ৰশ্নটো হ'ল 9 নম্বৰ লেঞ্চো কাল্টিভেটেড ডেছ। ইয়াত অপচনসমূহ দিয়া আছে পেডি, হুইট, কৰ্ণ, বাৰ্লি। এটা আগবাইছো তাৰ পিছৰ 10 নম্বৰ প্ৰশ্নলে হোৱাট ডিড লেঞ্চো থিংক অফ দ্য পোষ্ট অফিচ এমপ্লয়িজ। অপচনসমূহ দিয়া আছে মিছেভিয়াছ, প্ৰাউড, এ বাঞ্চ অফ ক্ৰুকছ, অল অফ দ্য এভব। তাৰ নেক্সট 11 নম্বৰ প্ৰশ্নটো আছে হোৱাট ডিড লেঞ্চো নো এবাউট হিজ ফিল্ডছ। অপচনসমূহ দিয়া আছে ভেৰি লিটিল, নাথিং, ইণ্টিমেটলি, নান অফ দ্য এভব। এটা আগবাইছো একেবাৰে লাষ্ট কুৱেশ্যনটোলে 12 নম্বৰ হোৱাট ডিড দ্য ফ্লাৱাৰ্ছ ইন দ্য কৰ্ণফিল্ড প্ৰমিছড। অপচনসমূহ দিয়া আছে এ বিউটিফুল ভিউজ, এ বেড হাৰ্ভেষ্ট, এ গুড হাৰ্ভেষ্ট, অল অফ দ্য এভব। গতিকে ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত আলোচনা কৰিবলগীয়া। যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ 2024 বৰ্ষৰ ক্লাছ 10 ৰ হাফ ইয়াৰলি পৰীক্ষা দিব ওলাইছা তোমালোকে এই কুৱেশ্যনসমূহ নিশ্চয় প্ৰেক্টিছ কৰিবা ঘৰত আৰু নিজকে সেলফ টেষ্ট ল'বা। আশা কৰোঁ তোমালোকৰ এই ভিডিঅ'টোৰ যোগেদি অলপ হ'লেও যাতে হেল্প হয়। গতিকে ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত আলোচনা কৰিবলগীয়া। গতিকে যদি কোনোবা ষ্টুডেণ্টে মোৰ চেনেল Raweducation আজি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছা তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু কাষতে থকা বেল আইকনটো হিট কৰি দিবা। গতিকে পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত। আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।